পুনৰ স্বাগতম জনাইছো মোৰ কৃষি পামলৈ। আজি বহুদিনৰ মূৰত ভিডিঅ' বনাবলৈ ওলাইছোঁ। মোৰ নেমু বাগানখন আপোনালোকক অলপমান দেখাব ওলাইছোঁ। চাওক কেনেকুৱা হৈছে ক'ব। এইখন আমাৰ বাগান প্ৰায় দুবছৰ হ'ল, দুবছৰ দুমাহমান হ'ল। এয়া চাওক, আমি বাগানখন প্ৰায় চেমি অৰ্গেনিক কৰিছোঁ। যিটো ফাৰ্টিলাইজাৰ গোটেই অৰ্গেনিক ব্যৱহাৰ কৰি আছোঁ। অকল যিটো আমাৰ পেষ্টিচাইডখিনি আমি যদি অৰ্গেনিক ব্যৱহাৰ কৰোঁ ইমান এটা কাম নাহে। সেইটো কাৰণে আমি পিছত আকৌ কেমিকেল ব্যৱহাৰ কৰিব লগা হ'ল। অৰ্গেনিক ইমান কামত নাহিলে আৰু সেইটো কাৰণে। আদাৰৱাইজ বাকী যিখিনি ফাৰ্টিলাইজাৰ 100% অৰ্গেনিক কৰিছোঁ। তো আপোনালোকে চাওক ক'ব কেনেকুৱা হৈছে। চেষ্টা এটা কৰিছোঁ। তাৰ লগতে কৈ থওঁ, নেমুৰ বিষয়ে যদি আপোনালোকে কিবা জানিব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে। মোৰ হোৱাটছআপ কৰিব পাৰে বা মেছেজ কৰিব পাৰে। মই আপোনালোকৰ উত্তৰ দিবলৈ যত্ন কৰিম। আজিলৈ এইখিনিয়ে।